নমস্কাৰ সকলোকে আজি লাডাখৰ পৰিস্থিতিৰ ওপৰত অকণমান আলোচনা কৰিবলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাব আচলতে লাডাখত লাডাখখন দুহেজাৰ ঊনৈছ চনৰ আগলৈকে জম্মু কাশ্মীৰৰ আণ্ডাৰত আছিলে জম্মু কাশ্মীৰ এখন ষ্টেট আছিল আৰু লাডাখ তাৰ জম্মু কাশ্মীৰ ষ্টেটৰ আণ্ডাৰত আছিল দুহেজাৰ ঊনৈছ চনৰ পাঁচ আগষ্ট তাৰিখে জম্মু কাশ্মীৰৰ পৰা আৰ্টিকল থ্ৰী ছেভেণ্টি আঁতৰাই দিয়া হয় আৰু জম্মু কাশ্মীৰক এখন ইউনিয়ন টেৰিটৰীলৈ দিয়া হয় কনভাৰ্ট কৰা হয় আৰু লগতে লাডাখকো ইউনিয়ন টেৰিটৰী মৰ্যাদা দিয়া হয় আৰু তেতিয়াৰ পৰা দুহেজাৰ ঊনৈছ চনৰ পৰাই লাডাখত ইউনিয়ন টেৰিটৰী মৰ্যাদা দিয়াৰ পৰাই লাডাখৰ মানুহবোৰে লাডাখৰ অৰ্গেনাইজেশ্যন সকলোৱে লাডাখখনক এখন ষ্টেটহুত পূৰ্ণ ৰাজ্যৰ মৰ্যাদা দিয়াটো বিচাৰিছিল আৰু তেতিয়াৰ পৰাই মানুহৰ মাজত এটা কৌতু হ'ল এটা আগ্ৰহ আছিল যে লাডাখখন ষ্টেটহুড দিয়ক আৰু লাডাখৰ ছেভেণ্টি নাইন পাৰ্চেণ্ট পপুলেশ্যন ট্ৰাইবেল পপুলেশ্যন হয় ট'টেল পপুলেশ্যনৰ ছেভেণ্টি নাইন পাৰ্চেণ্ট পপুলেশ্যন ট্ৰাইবেল পপুলেশ্যন হয় আৰু সেইটো কাৰণে ট্ৰাইবেল পপুলেশ্যনখিনিৰ কাৰণে লাডাখৰ মানুহখিনিয়ে ছিক্স চিডুল বিচাৰি আছিলে আৰু ছিক্স চিডিউল দিলে মানে ছিক্স চিডুল পালে মানে তেওঁলোকৰ অধিকাৰসমূহ সংৰক্ষণ হয় ভূমি অধিকাৰ তেওঁলোকৰ কালচাৰ কালচাৰেল সংস্কৃতি সেইসমূহ ৰক্ষা হ'বৰ কাৰণে তেওঁলোকে ছিক্স ছেডেল বিচাৰি আছিলে আৰু দুহেজাৰ পঁচিছ চনলৈকে তাতে প্ৰায় পাঁচ ছবাৰমান আচলতে বহুবাৰ আন্দোলনো হৈছিল সোনম ৱাংচুৰ আণ্ডাৰত বহুবাৰ আন্দোলন হৈছিল সোনম ৱাংছুৰে তিনি চাৰিবাৰমান হাংগাৰ ষ্ট্ৰাইক কৰিছিল আডাকৰ পৰা দেলহিলৈকে খোজকাঢ়ি আহিও আন্দোলন কৰিছিল ত' সেই আন্দোলনসমূহ চলি আছিল শান্তিপূৰ্ণভাৱে আৰু ইয়াৰ কোনো উত্তৰ ওলোৱা নাছিল বহুবাৰ চৰকাৰে তেওঁলোকৰ লগত আলোচনাত মিলিত হয় আশ্বাস দিয়ে দাবীসমূহ মানি ল'বলৈ কিন্তু এতিয়ালৈকে সেই দাবীসমূহ মানি লোৱা নাছিল ইভেন লাষ্ট ইলেকশ্যনত বিজেপিৰ মেনিফেষ্ট'টো আছিল যে লাডাখক ষ্টেটহুড দিয়া আৰু লগতে ছিক্স ছেডুলৰ মৰ্যাদা দিয়া তথাপিতো দুহেজাৰ পঁচিছ চনৰ আজিৰ তাৰিখলৈকে এই দাবীসমূহ পূৰণ কৰা হোৱা নাছিল দহ ছেপ্টেম্বৰত সোণ বাংছুৰ নেতৃত্বত পুনৰবাৰ হাংগাৰ ষ্ট্ৰাইক আৰম্ভ হয় আৰু এই হাংগাৰ ষ্ট্ৰাইকৰ তেইছ ছেপ্টেম্বৰ তাৰিখে তাৰে দুজন ব্যক্তিৰ স্বাস্থ্যৰ অৱনতি ঘটে আৰু বহুত বেয়াকৈ অৱনতি ঘটাৰ ফলত তেওঁলোকক হস্পিটেলত এডমিট কৰিব লগা হয় আৰু তেতিয়াই লাডাখৰ লাখ লাখ মানুহ ৰাজপথলৈ ওলাই আহে আন্দোলন কৰিবৰ বাবে আৰু সেই আন্দোলনেৰে এটা সময়ত ভায়লেণ্ট ৰূপ লয় পুলিচে লাঠিচালনা কৰে পাছত গুলীচালনাও কৰে আৰু তাৰ জনসাধাৰণ মানুহবোৰেও ঘৰ দুৱাৰ জ্বলাই দিয়ে বিজেপি অফিচ জ জ্বলাই দিয়ে আৰু তেনেদৰেই এটা ভায়'লেণ্ট পৰিস্থিতিৰ সৃষ্টি হয় কিন্তু সোণ বাংশুৱে কোনো ভায়লেণ্ট ছাপৰ্ট কৰা নাছিলে তেওঁ যিমানখিনি আন্দোলন কৰিছিলে যিমানখিনি হাংগাৰ ষ্ট্ৰাইক কৰিছিলে তেওঁ পিছফুলি শান্তিপূৰ্ণভাৱে কৰি আহিছিলে আৰু এই ষ্ট্ৰাইকটোৱে আন্দোলনটোৱে ভায়লেণ্ট ৰূপ লোৱাত সোণভ মাংশুৰে এই আন্দোলনটো স্থগিত ৰাখে কিন্তু তাৰ পাছতো তেখেতক পুলিচে এৰেষ্ট কৰে আৰু এতিয়া বৰ্তমান তেওঁক তেওঁক এৰেষ্ট কৰি থৈছে সোণভাংশুৰ বিষয়ে আপোনালোকক অকণমান ক'বলৈ লৈ আহিছোঁ সোণ বাংশুৰ জীৱনৰ আধাৰতেই থ্ৰী ইডিয়েটছ মুভিখন বনোৱা হৈছিলে আপোনালোকে জানেই থ্ৰী ইডিয়েটছ মুভিখনত কি দেখুৱা হৈছিল তেওঁ এজন ছাইণ্টিষ্ট এজন এক্টিভিষ্ট আৰু তেওঁ বহুত ইণ্টাৰনেশ্যনেল এৱাৰ্ডো পাইছে বহুত ভাল ভাল কাম কৰিছে দেশৰ কাৰণে গতিকে তেনে এজন মানুহক আজিৰ তাৰিখত জেলত ভৰাই দিয়াটো কিমানটো যুক্তিপূৰ্ণ তেওঁ একো ভায়লেণ্ট ছাপৰ্ট কৰা নাছিলে তেওঁ পিছফুলি নিজৰ ঠাইৰ মানুহখিনিৰ কাৰণে মাত মাতিছিলে হাংগাৰ ষ্ট্ৰাইক কৰিছিলে তাৰপাছতো তেওঁক কিয় জেলত ভৰোৱা হ'ল সেই প্ৰশ্নটোৱে আজি সৰ্বত্ৰে উঠি আছে তেওঁৰ বিভিন্ন মন্ত মন্তব্যবোৰ কাটি কাটি তেওঁক দেশদোহী আখ্যা দিবলৈ চেষ্টা কৰা হৈছে তেওঁৰ ওপৰত ইতিমধ্যে এন এছ এ এক্ট লগাইছে নেশ্যনেল চিকিউৰিটি এক্ট লগাইছে যাতে বহুত দিন তেওঁ জেলত থাকে এতিয়া প্ৰশ্ন উঠিছে যে ভাৰতখন হৈছে ডেমক্ৰেটিক দেশ লাৰ্জেষ্ট ডেম'ক্ৰেটিক বুলি কোৱা হয় আৰু সেই ডেম'ক্ৰেটিক ক্ৰান্তিতে যদি মানুহৰ কথা শুনা নাযায় পিছফুলি আন্দোলন কৰিব পৰা নাযায় তেতিয়াহ'লে ইয়াৰ ডেম'ক্ৰেটি হোৱাৰ লাভ ক'ত এতিয়া সেই প্ৰশ্ন সকলোৱে উত্থাপন কৰিছে আমিও বিচাৰোঁ যে শান্তিপূৰ্ণভাৱে আন্দোলন কৰা কেতিয়াও বেয়া কাম হ'ব নোৱাৰে শান্তিপূৰ্ণ সেইটো অধিকাৰ প্ৰত্যেকজন নাগৰিকে শান্তিপূৰ্ণভাৱে আন্দোলন কৰিব পৰাটো এটা অধিকাৰ তেওঁলোকৰ দাবী আছিলে দাবীসমূহ মানি লওক আৰু চোনং আংচুক অতি সোনকালে জেলৰ পৰা মুকলি কৰি দিয়ক ভিডিঅ'টো ইয়ালৈকে চোৱাৰ বাবে ধন্যবাদ ये जेल में होना देश को ज्यादा जगाएगा मेरे बाहर होने से क्योंकि देश नजारा देखेगा जो आदमी देश विदेश से भारत के लिए मैसेस से लेके रोल अवार्ड से लेके पीसीओ पुरस्कार लाता है आठ तो यूनिवर्सिटीज के ऑनररी डॉक्टोरेट लाता है देश का नाम ऊंचा करता है यहाँ की ज्ञान को निर्यात करता है और चीन जैसे देशों के खिलाफ बाइकॉट चाइनीज प्रोडक्ट का मुहिम चलाता है जो आगे जाके सरकार भी उसे आगे बढ़ाती है उसी आदमी को हम आज ऐसे दोषों में जेल डाल रहे हैं ये नज़ारा जब वो देखेंगे तब वो समझेंगे कि आज देश कैसे चल रहा है तो इसलिए मैं सोचता हूँ मेरी देश सेवा की यही एक आखिरी कड़ी रह गई